অবহেকত ঘৰৰ লৰা ঘৰলৈ উভতি আহিল। জামুগুৰিহাটৰ নিখোজ কিশোৰক কেৰালাত উদ্ধাৰ। অসম আৰক্ষীৰ সহযোগত কেৰালা আৰক্ষীয়ে পৰিয়ালৰ হাতত চমজালে অবিনাশ ৰায়। জামুগুৰিহাটৰ ইটাখোলাৰ পৰা যোৱা 11 ফেব্ৰুৱাৰীত নিখোজ হোৱা অবিনাশ ৰায় নামৰ ছাত্ৰজন এসপ্তাহৰ মূৰত উদ্ধাৰ হয় বহিৰাজ্যৰ কেৰালাত। 11টাকৈ দিনৰ মূৰত নিৰুদ্দেশ হোৱা ছাত্ৰজন আহি শুকুৰবাৰে ইটাখোলা বাসভৱনত উপস্থিত হোৱা স্বস্তিৰ নিশ্বাস এৰিছে পৰিয়ালৰ লোকে। কেৰালাৰ পৰা উদ্ধাৰ হোৱা ছাত্ৰজন বৰ্তমান সম্পূৰ্ণ সুস্থ অৱস্থাত আছে। উল্লেখযোগ্য যে 16 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ এগৰাকী পৰীক্ষাৰ্থী আছিল অবিনাশ ৰায় নামৰ ছাত্ৰজন। কিন্তু কিয় কেনেকৈ নিৰুদ্দেশ হৈছিল অবিনাশ, সেয়া এতিয়াও পোহৰলৈ অহা নাই। যিটো জেগাত মানে পাইছোঁ সেইটো জেগাত ল'ৰা অকলে যোৱাটো কোনো কাৰণত সম্ভৱ নহয়। ল'ৰাটো যেতিয়া ষ্টেচনত গৈ পাইছিলে তেওঁলোকে ভাবিছিলে হয়তো ল'ৰাটো পকেট মাৰ আছে, চুৰ আছে, তেনেকুৱা ভাবি পেলাই ধৰিছিলে। তেতিয়া ল'ৰাটোৱে ক'লে যে এইকেইটা নম্বৰ লওক, মোৰ দেউতাৰ নম্বৰ হয়, মোৰ মাৰ নম্বৰ হয়, মোৰ পেহীৰ নম্বৰ হয়, আৰু ফোন কৰক, মই এনেকৈ এনেকৈ অসমৰ পৰা নিৰুদ্দেশ হৈছিলোঁ। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। অৱশেষত ঘৰৰ লৰা ঘৰলৈ উভতি আহিল। জামুগুৰিহাটৰ নিখোজ কিশোৰক কেৰালাত উদ্ধাৰ। অসম আৰক্ষীৰ সহযোগত কেৰালা আৰক্ষীয়ে পৰিয়ালৰ হাতত চমজালে অবিনাশ ৰায়। জামুগুৰিহাটৰ ইটাখোলাৰ পৰা যোৱা 11 ফেব্ৰুৱাৰীত নিখোজ হোৱা অবিনাশ ৰায় নামৰ ছাত্ৰজন এসপ্তাহৰ মূৰত উদ্ধাৰ হয় বহিৰাজ্যৰ কেৰালাত। 11টাকৈ দিনৰ মূৰত নিৰুদ্দেশ হোৱা ছাত্ৰজন আহি শুকুৰবাৰে ইটাখোলা বাসভৱনত উপস্থিত হোৱা স্বস্তিৰ নিশ্বাস এৰিছে পৰিয়ালৰ লোকে। কেৰালাৰ পৰা উদ্ধাৰ হোৱা ছাত্ৰজন বৰ্তমান সম্পূৰ্ণ সুস্থ অৱস্থাত আছে। উল্লেখযোগ্য যে 16 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ এগৰাকী পৰীক্ষাৰ্থী আছিল অবিনাশ ৰায় নামৰ ছাত্ৰজন। কিন্তু কিয় কেনেকৈ নিৰুদ্দেশ হৈছিল অবিনাশ, সেয়া এতিয়াও পোহৰলৈ অহা নাই। যিটো জেগাত মানে পাইছোঁ সেইটো জেগাত ল'ৰা অকলে যোৱাটো কোনো কাৰণত সম্ভৱ নহয়। ল'ৰাটো যেতিয়া ষ্টেচনত গৈ পাইছিলে তেওঁলোকে ভাবিছিলে হয়তো ল'ৰাটো পকেট মাৰ আছে, চুৰ আছে, তেনেকুৱা ভাবি পেলাই ধৰিছিলে। তেতিয়া ল'ৰাটোৱে ক'লে যে এইকেইটা নম্বৰ লওক, মোৰ দেউতাৰ নম্বৰ হয়, মোৰ মাৰ নম্বৰ হয়, মোৰ পেহীৰ নম্বৰ হয়, আৰু ফোন কৰক, মই এনেকৈ এনেকৈ অসমৰ পৰা নিৰুদ্দেশ হৈছিলোঁ। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।